নমস্কার আসামি স্ট্যান্ডিং চাই থাকার বাবে ধন্যবাদ এই মুহূর্তত লৈ আহিছো এসএছ ফাইনাল এক্সামৰ কেমিষ্ট্রি কোয়েশ্চন পেপার ফাদিল সন্দৰ্ভত আন এটা গুৰুত্বপূৰ্ণ খবৰ আৰু অবশেষত কেমিষ্ট্রি ফাইনাল এক্সামৰ যি কোয়েশ্চন পেপার ফাদিল হৈছিল সেই কথাটো স্বীকাৰ কৰিবলৈ বাধ্য হল অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে আৰু বহু বিতৰ্কৰ পিছত ফাদিল সন্দৰ্ভত স্বীকাৰ কৰিছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে কেমিষ্ট্রি কোয়েশ্চন পেপার ফাদিল সন্দৰ্ভত যি বিতৰ্ক সৃষ্টি হৈছিল আৰু বিতৰ্কৰ পিছত শিক্ষা সংসদে তদন্ত বিচাৰি গুৱাহাটীৰ চানমাৰি থানাত গোচৰ ৰুজু কৰিছে আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে কোয়েশ্চন পেপার ফাদিলৰ তদন্ত বিচাৰি গুৱাহাটী চানমাৰি থানাত গোচৰ ৰুজু কৰিছে আৰু গোচৰ ৰুজু হোৱাৰ পিছত গোচৰ প্ৰক্ৰিয়া এতিয়াও আৰম্ভ হোৱা নাই কাৰণ শিক্ষা সংসদৰ চাইবাৰ চেলৰ যিসকল বিষয়া থাকে সেই বিষয়াসকল গুৱাহাটীৰ শিল সাকুত চলোৱা উচ্ছেদত ব্যস্ত যাৰ বাবে তদন্ত প্ৰক্ৰিয়া এতিয়াও আৰম্ভ হোৱা নাই কিন্তু যি বিতৰ্ক সৃষ্টি হৈছিল আৰু সেই বিতৰ্কৰ পিছত বহু সমালোচনাৰ পিছত অৱশেষত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে কেমিষ্ট্রি কোয়েশ্চন পেপাৰ ফাদিলটো স্বীকাৰ কৰি তদন্ত বিচাৰি গুৱাহাটী চানমাৰি থানাত গোচৰ দিবলৈ বাধ্য হ'ল আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা কোৱা হৈছে যে কেমিষ্ট্রি কোয়েশ্চন ফাদিলৰ সন্দৰ্ভত গোচৰ দিয়া হৈছে আৰু গোচৰৰ তদন্তৰ পিছলৈ আহিব আচল ৰহস্য উল্লেখযোগ্য যে যোৱা 28 ফেব্ৰুৱাৰীত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ কেমিষ্ট্রি পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু কেমিষ্ট্রি পৰীক্ষা অনুষ্ঠিত হোৱাৰ এদিন পূৰ্বেই ছাত্ৰ-ছাত্ৰীসকলৰ হোৱাটছআপে মোবাইলে কোয়েশ্চন পেপাৰ ফাদিল হোৱাৰ খবৰ ওলাইছিল অসমৰ এখন আগশাৰী সংবাদ প্ৰতিষ্ঠান তথা ছেটেলাইট চেনেল ND24ৰে চলাইছিল সেই বাতৰি আৰু সেই বাতৰিৰ পিছতে সমগ্ৰ ৰাজ্যজুৰি ব্যাপক বিতৰ্ক সৃষ্টি হৈছিল আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ পুনৰ বিতৰ্কত সোমাই পৰিছিল কিন্তু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা আৰু ৰণুজ পেগুৰ ফালৰ পৰা সেইদিনা কোৱা হৈছিল যে কোনো ধৰণৰ কোৱেশ্যন পেপাৰ ফাদিল হোৱা নাই বুলি কিন্তু তাৰ পিছতো ৰাজ্যজুৰি ব্যাপক বিতৰ্ক আৰু সমালোচনা চলি থকাৰ পাছত অৱশেষত স্বীকাৰ কৰিবলৈ বাধ্য হ'ল অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ যে কেমিষ্ট্রি কোৱেশ্যন পেপাৰ ফাদিল হৈছিল আৰু কেমিষ্ট্রি কোৱেশ্যন পেপাৰ ফাদিল হোৱাৰ সন্দৰ্ভত শিক্ষা সংসদে ইতিমধ্যে তদন্ত বিচাৰি গুৱাহাটীৰ চানমাৰি থানাত গোচৰ ৰুজু কৰিছে আৰু গোচৰ ৰুজু কৰাৰ পিছত এতিয়াও গোচৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই কাৰণ শিক্ষা সংসদৰ যিসকল চাইবাৰ বিষয়া আছে সেই চাইবাৰ চেলৰ বিষয়াসকল গুৱাহাটীৰ শিল সাকুত চলোৱা উচ্ছেদত ব্যস্ত আছে আৰু গুৱাহাটীৰ শিল সাকুৰ উচ্ছেদ সম্পূৰ্ণ হ'লেই এই গোচৰৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু গোচৰৰ তদন্ত শেষ হোৱাৰ পিছতহে আচল ৰহস্য পোহৰলৈ আহিব কেমিষ্ট্রি কোৱেশ্যন পেপাৰ ফাদিল হোৱাৰ সন্দৰ্ভত